মই ভাবো ভাৰতৰ কাৰণে আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এজন লাকি সভাপতি বুলি ক'ব বিচাৰোঁ। ভাৰতৰ বেডমিণ্টনৰ কাৰণে লাকি সভাপতি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। যেতিয়ালৈকে তেওঁ এই দায়িত্বত থাকিব, ভাৰতে যথেষ্ট সফলতা লাভ কৰিবলৈ সক্ষম হ'ব। এই মন্তব্য কৰিছে অসম বেডমিণ্টন সন্থাৰ সম্পাদক তথা ভাৰতীয় বেডমিণ্টন সন্থাৰ যুটীয়া সম্পাদক ওমৰ ৰচিদে। সদ্য সমাপ্ত কমনৱেলথ গেমছত ভাৰতৰ বেডমিণ্টন খেলুৱৈৰ প্ৰদৰ্শন আছিল যথেষ্ট উন্নত। মুঠ 6টা পদকেৰে বাৰ্মিংহামত জিলিকিল ভাৰতীয় তাৰকা ছাটলাৰ। বেডমিণ্টনৰ জৰিয়তে অহা 3টা স্বৰ্ণই পদকৰ তালিকাত চতুৰ্থ স্থানলৈ উন্নীত কৰালে ভাৰতক। এনে প্ৰসংগত ভাৰতীয় বেডমিণ্টন খেলুৱৈৰ প্ৰদৰ্শনত আনন্দ প্ৰকাশ কৰি অসম বেডমিণ্টন সন্থাৰ সম্পাদক ওমৰ ৰচিদে ক'লে, ভাৰতীয় বেডমিণ্টনৰ বাবে লাকি সভাপতি হ'ল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মই ভাবোঁ ভাৰতৰ কাৰণে আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এজন লাকি সভাপতি বুলি ক'ব বিচাৰোঁ। তেওঁ যেতিয়ালৈকে থাকিব নিশ্চয় ভাৰতে যথেষ্ট মেডেলত তেওঁ এজন লাকি সভাপতি বুলি মই কওঁ ভাৰতীয় বেডমিণ্টন সন্থাৰ কাৰণে। আৰু এনেকুৱা এজন সভাপতি আমি আৰু যদি ভৱিষ্যতে পাম বুলি মই কিন্তু আশা কৰোঁ মোৰ অভিজ্ঞতা মতে। ওমৰ ৰচিদৰ মতে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অসম বেডমিণ্টন সন্থাৰ সভাপতি হ'বৰ পৰা অসমত একাডেমী হ'ল বহু খেলুৱৈয়ে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত খেলি আছে। লগতে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ভাৰতীয় বেডমিণ্টন সন্থাৰ সভাপতি হোৱাৰ পাছত এখনৰ পাছত আনখন টুৰ্ণামেণ্টত চেম্পিয়ন হৈছে ভাৰতীয় ছাটলাৰসকল। এইদৰে অসমৰ বেডমিণ্টনৰ লগতে ভাৰতীয় বেডমিণ্টনৰ উত্থানৰ কথা কৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰশংসাত পঞ্চমুখ ওমৰ ৰচিদ। সেই যেতিয়া পা অসম বেডমিণ্টন সন্থাৰ সভাপতিৰ লগতে ভাৰতীয় বেডমিণ্টন সন্থাৰ সভাপতি হ'ল, তেতিয়া পাই অসম বেডমিণ্টন বিশেষকৈ অসমৰ ক'ব গ'লে আমাৰ একাডেমী হ'ল, বহু খেলুৱৈ ইণ্টাৰনেশ্যনেল খেলি আছে। আৰু তেওঁ যেতিয়া ভাৰতীয় বেডমিণ্টন সন্থাৰ সভাপতি হ'ল, তাৰপিছত মানে এনেকুৱা লাগিল যে এখন টুৰ্ণামেণ্টৰ পিছত আন এখন টুৰ্ণামেণ্টত ভাৰতৰ খেলুৱৈসকলে চেম্পিয়ন হ'বলৈ ধৰিলে। বিশেষকৈ আপোনাৰ ৱৰ্ল্ড চেম্পিয়ন সিন্ধু হ'ল, অলিম্পিকৰ মেডেল পাৰে, বাৰ্মিংহামত আমাৰ এইবাৰ মেডেল পাৰে। এইবাৰ বাৰ্মিংহামত পি ভি সিন্ধু, লক্ষ্য সেন আদিৰ দৰে ভাৰতৰ তাৰকা ছাটলাৰে পদক অৰ্জনেৰে ভাৰত মাতৃক গৌৰৱান্বিত কৰিলে। অসম তথা অসম বেডমিণ্টন সন্থাৰ হৈ শুভেচ্ছা জ্ঞাপন কৰিলে ওমৰ ৰচিদে। মই পোনপ্ৰথমে বাৰ্মিংহামত যিটো কমনৱেলথ গেমছ সমাপ্ত হৈ গ'ল, ভাৰতৰ তাৰকা গোল্ডেন গাৰ্ল বুলি কয় পি ভি সিন্ধুক মই অসম বেডমিণ্টন সন্থাৰ পৰা অসমৰ খেলুৱৈসকলৰ হৈ মই তেখেতক কংগ্ৰেচুলেশ্যন জনাইছোঁ। আৰু আটাইতকৈ যুৱ বুলিয়ে ক'ব লাগিব আমাৰ বেডমিণ্টনৰ ক্ষেত্ৰত লক্ষ্য সেন, এই খেলখন টছে একদম চেম্পিয়ন হৈছে। আৰু সত্বিক সিৰাজ আৰু ৰেডিঅ' মেন্স ডাবলছৰ চেম্পিয়ন হৈছে। কিতাম্বি শ্ৰীকান্ত আৰু জলি আৰু আপোনাৰ গায়ত্ৰী তেওঁলোকে ব্ৰঞ্জ পাইছে। আমি আৰু টিম ইভেণ্টো আমাৰ ব্ৰঞ্জ পাইছে। আমি আশাবাদী আছিলোঁ আমি ইমান মেডেল পাম বুলি, কিন্তু মই ভাবিছোঁ যে আমাৰ টীমটো এবাৰ চেম্পিয়ন হ'ব, কিন্তু এবাৰ টীমটো আমি মালয়েছিয়াৰ লগত হাৰিবলগীয়া হ'ল। লাষ্ট টাইম আমি মালয়েছিয়াৰ লগত জিকিছিলোঁ আপোনাৰ গ'ল্ড কষ্টত, মই তাত আছিলোঁ সেইখিনি সময়ত। যি নহওক, আমাৰ অভাৰঅল পাৰফৰ্মেঞ্চ আমাৰ ভাল আৰু আমাৰ তিনিটা গ'লেই মানে ভাৰতক আমাৰ চতুৰ্থ পজিশ্যনলৈ আনি দিছে। আমাক ডক্টৰ হিমন্ত বিশ্বৰ দৰে এগৰাকী দক্ষ সভাপতি ভাৰতে ভৱিষ্যতে হয়তো লাভ নকৰে বুলি মন্তব্য কৰিছে ওমৰ ৰচিদে। তেওঁ ভাৰতীয় বেডমিণ্টনক নেতৃত্ব দি ক্ৰীড়াক্ষেত্ৰক বেডমিণ্টনত আগুৱাই নিছে অচিৰে অসম তথা ভাৰতে গুৱাহাটীত লাভ কৰিব এখন নেশ্যনেল একাডেমী। কিজনে আজি বেডমিণ্টনক ভাৰতক নেতৃত্ব দি আগুৱাই লৈ গৈছে, আৰু বিশেষকৈ আমিনগাঁৱতে এখন নেশ্যনেল একাডেমী বনাইছে, য'ত যিজনে তেওঁ অলৰেডি কৈছিলে যে যিজনে আপোনাৰ উৰিষ্যাই ইভেণ্টবোৰ লৈছে, অসমতো ইভেণ্টবোৰ ল'ব, তেওঁ তিনিটা বা চাৰিটা ইতিমধ্যে বেডমিণ্টনৰ কাম সমাপ্ত হ'বলৈ গৈছে। এই বছৰতে নিশ্চয় অসমে আৰু ভাৰতে এটা নেশ্যনেল একাডেমী গুৱাহাটীত পাব। ক্ৰীড়া অনুৰাগীৰ আশা বিশ্ব ক্ৰীড়া ক্ষেত্ৰত আগুৱাই যাওক অসম তথা ভাৰতীয় বেডমিণ্টন। ভাৰতৰ বাবে লাকি সভাপতিজনৰ নেতৃত্বত বেডমিণ্টনে লাভ কৰি যাওক এটাৰ পাছত আনটো সফলতা। ভিডিঅ' জাৰ্নেলিষ্ট ভাৰ্গৱৰ সৈতে চিন্ময় বৰাৰ প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ।